আমি বাইক চলাই স্কুল গৈছিলো। বাইক চলাই স্কুল গৈছিলো। যাওঁতে যাওঁতে শুনক গাইজ, আজি মই এই আমাৰ বাবুটিক স্কুলত লৈ গৈছিলোঁ। বাইকৰ পিছফালে বহুৱাই বাইকৰ আগত বহিছে সি, মই হেলমেট পিন্ধিছোঁ। তাৰপিছত কি হ'ল, যেতিয়া ৰাস্তাৰে গৈ আছোঁ, স্পীড ব্ৰেকাৰত অলপমান খুন্দা খাই কিনে মোৰ এই হেলমেটটোৰ এইখিনি তাৰ গাঁতটোত মূৰটোত এইখিনিত লাগিল। তাক মই ক'লোঁ বোলে পিতা তুমি দুখ পাইছা নেকি, কালিৰ পৰা মই হেলমেট পিন্ধি নাহোঁ, দিয়া চশমা পিন্ধিম, তেতিয়া তুমি দুখ নোপোৱা। তেতিয়া সি কি কৈছে, কি কৈছে এতিয়া? মই মোক হেলমেট আনিবা। কৈছে বোলে পাপা তুমি সেইটো পিন্ধি আহিবা, কিন্তু মোক এটা সৰু হেলমেট কিনি আনি দিবা, এনেকৈ কৈছে। গতিকে তাক ধন্যবাদ, আৰু আপোনালোককো কওঁ হেলমেট সদায় পৰিধান কৰিব।